মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মেট্ৰিক পৰীক্ষা পাছ কৰা সকল প্ৰতিগৰাকী ছাত্ৰীয়ে দহ হাজাৰ টকাকৈ লাভ কৰিব মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ দ্বাৰা কোনে কোনে পাব কেনেকৈ পাব কি কি ডকুমেণ্টছ লাগিব ফৰ্মখন ক'ত পাব গোটেইখিনি আজিৰ এই ভিডিঅ'টিত আলোচনা কৰিম ভিডিঅ'টি শেষলৈকে চাই থাকিবা গতিকে চোৱা ইয়াত লিখা আছে টেন লাখ গাৰ্লছ টু বি ছাপৰ্টেড উইথ ফাইনেন্সিয়েল গ্ৰাণ্টছ এজ এডমিশ্যন ইনচেণ্টিভ ফৰ দেয়াৰ হায়াৰ এডুকেশ্যন এডমিশ্যন ইনচেণ্টিভ অফ ৰুপিজ টেন থাউজেণ্ড উইল বি গিভন টু ইটছ গাৰ্লছ ষ্টুডেণ্ট হু জইনছ ক্লাছ এলেভেন আৰু মেট্ৰিক পৰীক্ষা পাছ কৰাৰ পিছত যিসকল ছাত্ৰ ছাত্ৰীয়ে ক্লাছ এলেভেনত এডমিশ্যন ল'ব তেওঁলোকক দহ হাজাৰ টকাকৈ দিয়া হ'ব এতিয়া তোমালোকে চাই যোৱা কি কি ডকুমেণ্টছ লাগিব ফৰ্মখন ক'ত পাবা কোনে কোনে এপ্লাই কৰিব পাৰিবা গোটেইখিনি মই তোমালোকক জনাই আছোঁ দুহেজাৰ চৌব্বিছ চনৰ বাৰ ফেব্ৰুৱাৰী তাৰিখে অসম চৰকাৰৰ বাজেটত মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি মুকলি কৰাৰ কথা ঘোষণা কৰে অসম চৰকাৰৰ বিত্তমন্ত্ৰী শ্ৰীমন্তী অজন্তা নেওগ বাহিদেৱে মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি দুহেজাৰ চৌব্বিছৰ লক্ষ্য হৈছে ছোৱালীসকলক আৰ্থিক অনুদান প্ৰদান কৰা বাল্য বিবাহৰ অন্ত পেলাবলৈ তথা জীৱনৰ সিদ্ধান্ত ল'ব পৰাকৈ ছোৱালীক ক্ষমতা প্ৰদানৰ বাবে চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰে অৰ্থাৎ বহুতো ছাত্ৰ ছাত্ৰী ছোৱালীয়ে পৰীক্ষাৰ অভাৱত পঢ়িবলৈ নোৱাৰে হায়াৰ এডুকেশ্যন লাভ কৰিবলৈ নোৱাৰে ইয়াৰ বাবে চৰকাৰে এই আঁচনিখন উলিয়াইছে এই আঁচনিখনৰ জৰিয়তে অসম চৰকাৰে দহ লাখ ছাত্ৰীক উচ্চতৰ মাধ্যমিক অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী স্নাতক অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেট আৰু স্নাতকোত্তৰ প'ষ্ট গ্ৰেজুৱেট পাঠ্যক্ৰমৰ বাবে শিক্ষা অব্যাহত ৰাখিবলৈ সহায় কৰাৰ সিদ্ধান্ত লৈছে এতিয়া মুখ্যমন্ত্ৰীৰ নিযুক্ত মইনা আঁচনিৰ যোগ্যতাসমূহ এম এম এন এম ইলিজিবিলিটি ক্ৰাইটেৰিয়া প্ৰথমটো হৈছে আবেদনকাৰীগৰাকী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব দ্বিতীয়টো হৈছে আবেদনকাৰীগৰাকী অসমৰ চৰকাৰী বিদ্যালয় বা মহাবিদ্যালয়ৰ ছাত্ৰী হ'ব লাগিব অৰ্থাৎ তোমালোকে যদিহে চৰ চৰকাৰী বিদ্যালয় বা মহাবিদ্যালয়ত তোমালোকে পঢ়া এডমিশ্যন লোৱা তেতিয়াহে তোমালোকে এই টেন থাউজেণ্ড ৰুপিচটো পাবা ঠিক আছে প্ৰাইভেট স্কুলত পঢ়িলে প্ৰাইভেটত পঢ়িলে তোমালোকে নপোৱা নেক্সট কেৱল অবিবাহিত ছাত্ৰীয়ে এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব বহুতে সৰুতে বিয়া হৈ যায় কিন্তু সৰুতে বিয়া হ'লে নাপায় অবিবাহিত হ'ব লাগিব তেতিয়াহে এই আঁচনিৰ ধন তোমালোকে পাবা নেক্সট আছে ছাত্ৰীসকলৰ পৰিয়ালৰ বাৰ্ষিক আয় নিৰ্ধাৰণ কৰা সীমা অতিক্ৰম কৰিব নালাগিব অৰ্থাৎ দুখীয়া পৰিয়ালৰ যিসকল ছাত ছাত্ৰী আছে তেওঁলোকে সেই আঁচনিধন লাভ কৰিব যিসকলৰ ৰেচন কাৰ্ড আছে এনেকুৱা ধৰণৰ এতিয়া কি কি ডকুমেণ্টছ লাগিব বহুতেই সুধি আছিলে মুখ্যমন্ত্ৰী নিযুত মইনা স্কীমছ ৰিকুৱাৰ্ড ডকুমেণ্টছ প্ৰয়োজনীয় নথি পত্ৰসমূহ হৈছে আধাৰ কাৰ্ডখন লাগিবই মেনেদৰে হয় পাছপ'ৰ্ট চাইজৰ ফটো লাগিব নেক্সট মোবাইল নাম্বাৰ এটা দিবা তাৰপিছত নিজৰ বেংক একাউণ্টছ লাগিব যদিহে এতিয়ালৈকে বেংক একাউণ্ট তোমালোকে ক্ৰিয়েট কৰা নাই তোমালোকে বেংক একাউণ্ট এটা বনাই ল'বা পাৰিলে তোমালোকে ষ্টেট বেংকৰ এটা একাউণ্টছ তোমালোকে খুলি ল'বা নেক্সট মাৰ্কশ্বিট অফ লাষ্ট কোৱালিফাইং এক্সাম অৰ্থাৎ যিহেতু মই এই ভিডিঅ'টোত ক্লাছ টেন পাছ কৰা ছাত্ৰ ছাত ছাত্ৰীসকলৰ কথা কৈ আছোঁ গতিকে তোমালোকে দশম শ্ৰেণীৰ পাছ কৰা যিখন মাৰ্কশ্বিট তোমালোকেও পাইছা সেইখন তোমালোকক স্কুলতো দি দিব সেইখন তোমালোকক প্ৰয়োজনীয় হ'ব লগতে এডমিশ্যন ৰিচিপ্ট নামভৰ্তিৰ ৰিচিপ্টখন তোমালোকে দিব লাগিব যেতিয়াই তোমালোকে ক্লাছ ইলেভেনত তোমালোকে এডমিশ্যন ল'বা তেতিয়া এখন এডমিশ্যন ৰিচিপ্ট দিয়ে সেই ৰিচিপ্টখন তোমালোকে লগত ৰাখি থবা নেক্সট হোৱা বেনিফিট অব মুখ্যমন্ত্ৰী নিযুত মইনা স্কীম কোনে কোনে এই আঁচনিৰ সুবিধাসমূহ লাভ কৰিব ইয়াত দিয়া আছে ক্লাছ এলেভেনত নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে দহ হাজাৰ টকাকৈ লাভ কৰিব বা যিসকল ছাত্ৰ ছাত্ৰীয়ে ক্লাছ যিসকল ছাত্ৰীয়ে ক্লাছ টেনত পাছ কৰিছে বা ক্লাছ এলেভেনত নামভৰ্তি কৰিব তেওঁলোকে দহ হাজাৰ টকাকৈ পাব লগতে কলেজৰ প্ৰথম বৰ্ষত অৰ্থাৎ ইউ জি ফাৰ্ষ্ট ইয়েৰ নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে বাৰ হাজাৰ পাঁচশ টকাকৈ লাভ কৰিব আৰু স্নাতকোত্তৰ পাঠ্যক্ৰম অৰ্থাৎ প'ষ্ট গ্ৰেজুৱেটৰ প্ৰথম বছৰ আৰম্ভ কৰা ছাত্ৰীসকলক পোন্ধৰ হাজাৰ টকাৰ ধনৰাশি প্ৰদান কৰা হ'ব লগতে বহুতো ছাত্ৰ ছাত্ৰীয়ে সুধিছিলে যে যে এই নিযুত মইনা আঁচনিৰ যিখন ফৰ্ম এই ফৰ্মখন আমি ক'ত পাম বহুতেই সুধি আছিলে হোৱাটছআপতো বা আগৰটো মই ভিডিঅ' আপলোড কৰি দিছিলোঁ তাতো বহুতো ছাত্ৰীয়ে কমেণ্ট কৰি সুধিছিলে গতিকে এই ফৰ্মখন যদিহে তোমালোকক লাগে তোমালোকে ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰি তোমালোকে সুধিব পাৰিবা পি ডি এফ থ্ৰু দি দিম বা আমাৰ ফেচবুক পেজ হোৱাটছআপ চেনেল টেলিগ্ৰাম চেনেল আদিসমূহতো পাবা সকলোবোৰ লিংক ডেছক্ৰিপশ্যনত দি থোৱা আছে ফ'ল' কৰি ল'বলৈ নাপাহৰিবা লগতে এই ফৰ্মখন যদিহে ফিল আপ কৰি দিব লাগে বা তোমালোকে কেনেদৰে ফিল আপ কৰে নাজানা তোমালোকে এটা কমেণ্ট কৰিবা মই চেষ্টা কৰিম তোমালোকক ভিডিঅ' এটা বনাই বুজাই দিবলৈ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা ইয়াৰ ৰিলেটেড কিবা সুধিবলগীয়া থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব পাৰিবা